হেল্ল' বন্ধুসকল, আজি মই আপোনালোকক এখন আমাৰ তামোলৰ বাগিচা দেখাম, যিখন নেকি বহুত তাৰমানে সুন্দৰভাৱে ৰাখিছে। আৰু মই ৰাস্তা কাষেদি গৈ থাকোঁতে দেখিলোঁ, আৰু দেখি পেলাই তাৰমানে ইমান আহিলোঁ মই তাৰমানে 15 কিলোমিটাৰমান বাইক চলাই এইফালে, কিন্তু তাৰমানে এইখনহে তাৰমানে চকুত লগা তাৰমানে দেখিলোঁ। তাৰমানে ৰাস্তাৰ কাষত আমাৰ তেলমৰ ওচৰতে আছে, আপোনালোকে আহিব পাৰিব চাবলৈ। তাৰমানে বহুত তাৰমানে ছিষ্টেমেটিকলি তেখেতে কামবিলাক কৰিছে, আৰু তেখেতৰ মই দুআষাৰ ল'ম। মই এনেই দেখাই দিছোঁ গাৰ্ডেনখন এপাক, চাওকচোন আপোনালোকে। তাৰমানে বহুত সুন্দৰভাৱে কৰিছে তেখেতে। তামোলৰ মাজত আকৌ এই নুনি গছৰ খেতি কৰিছে। তাৰমানে আপুনি দেখিব পাৰিছে নাই? এইটো চাওক, নুনি গছৰ খেতি কৰিছে তেখেতে, কি সুন্দৰভাৱে। ইয়াত দেখিছেনে? আপোনাক মই দেখাম, আপোনালোকক চাই যাব। বহুত ভাল লাগে তাৰমানে, সেইকাৰণে মই সোমাই দিলোঁ। আৰু তামোলৰ বিষয়ে মই আজি আপোনালোকক দুআষাৰ কৈ দিম দেই। থেংক ইউ। এতিয়া ইয়াত নেকি যি নেকি অ'নাৰ হয়, যাৰ নেকি খেতি, তেখেতৰ পৰিচয়টো ল'ম আমি, আৰু তেখেতৰ গাঁওখনৰ নামটো জানিব বিচাৰিম, আৰু তেখেতৰ নামটো জানিব বিচাৰিম। দাদা, আপোনাৰ নামটো? মোৰ নাম প্ৰদীপ দাস, গাঁও জামজিং, তেলাম, ডিষ্ট্ৰিক্ট ধেমাজি, জোনাই। হয়, এই তামোলৰ খেতি আপোনাৰ কিমান বিঘা আছে আপোনালোকৰ মাটি? এনেই 9 বিঘামান আছে। 9 বিঘা তামোলৰ আছে ন? এতিয়া লাগিছে নেকি আপোনাৰ তামোল? তেনেকুৱাতো এইবাৰ অলপ লাগি উঠিছেহে, আপোনালোকে দেখিবলৈ পাইছে অলপ এইবাৰ। নেক্সটবাৰ যথেষ্ট লাগিব বুলি মই আশা এটা ৰাখিছোঁ। থেংক ইউ। নহয়, বহুত ভাল লাগিলে। আৰু এই গছবিলাক যে আপোনাৰ এতিয়া ইমানটো হাইট হৈছেগৈ ন, এইবিলাক আপোনাৰ কিমান বছৰ হ'ল ৰোৱা এই গছ কেইজোপা? এইটো মানে 7 বছৰমান হৈছেগৈ। 7 বছৰমান হৈছে ন? 7 বছৰমান হৈছে, আৰু পিছফালেও লগাইছোগৈ লকডাউনৰ সমস্যা। কিন্তু 7 বছৰ হ'লেও আপোনাৰ তাৰমানে হাইটটো ইমান হোৱা নাই, কিন্তু ভাল হৈছে। তাৰমানে আপোনাৰ পুলিটো কি আমাৰ লোকেল জাতৰে আছিলে নে না বেলেগ? নিজে পচাইছোঁ। নিজে পচাইছোঁ, লোকেল তামোল ন? লোকেল তামোল। এনেই পচোৱা বিষয়ে অলপ ক'ব নি? কেনেকৈ তামোলটো আপুনি কৰিছে? তাৰমানে আপোনাৰ পদ্ধতিটো শুনিছোঁ, তাৰমানে লোকেল আপুনি কেনেকৈ কৰিলে? তাৰমানে তামোলটো ডাইৰেক্ট পাৰি লৈছে নে না হাতে ছিঙি আনিছে নে কেনেকৈ আনিছে? নাই, এইটো তামোলটো বিশেষকৈ মই বাহিৰৰ পৰা ল'লোগৈ, ডিমৌ চাইডৰ পৰা। হয় হয়, ডিমৌ চাইডৰ পৰা লৈ এইখিনি জেগাটোৱে মোৰ আচল তলিটো আছিলে। ইয়াতে আছিলে তলিটো আছিলে। এনেকৈ চফা কৰি কিনি থৈ দিওঁ, আৰু জাবৰ জোঁথৰ পেলাই দিওঁ। তাৰপিছত এবছৰৰ পাছত এনে শুকানা হয়, শুকানাত লগাই দিওঁ। আৰু মই এনেকুৱা কোনো ইউৰিয়া চিউৰিয়া ব্যৱহাৰ একো দিয়া নাই ন? আৰু পচোৱা কিমান দিনৰ পিছত আপুনি এইবিলাক ট্ৰেন্সপ্লেণ্ট কৰিছে বা ৰুইছে? 2 বছৰ পিছত ৰুইছে ন? তাৰপিছত এতিয়া আপোনাৰ 6 বছৰ হৈ গৈছে, আৰু মেবি এই বছৰটো ফুলিছে। এইবিলাক বহুত ফুলি আছে গছত, আৰু অলপ লাগিছে ন? দুই এটা লাগিছে, এইবিলাক লাগি আছে দুই এটা। অহা বছৰকে তাৰমানে ভালকৈ লাগিব বুলি আশা ৰাখিছোঁ। আৰু হেৰি কি কয়, এই নুনি পুলিবিলাক? 8 নম্বৰ নুনি পুলি মই মোৰ বন্ধু এজনে মানে বাগানটো চাই এনেই মানে। কিমান নম্বৰ এইটো? 8 নম্বৰ। কিন্তু চাওক, এটা কথা মই আপোনাক কৈ থৈ দিলোঁ, এই খেতিটো কৰিলে কি কৰিব লাগিব গম পালে নাই? এতিয়া এই খেতিটোৱে তাৰমানে আপোনাৰ এটা সাৰটো তাৰমানে বহুত খায়। তাৰমানে নুনি গছে আপোনাৰ সাৰ বহুত খাই দিয়ে, আৰু তামোল গছতো আমাৰ একচুৱেলি আজিকালি তাৰমানে, আগতেতো আমি তামোল গছত একোৱেই নিদিওঁ সাৰ দি জানো, একো নিদিওঁ সাৰ। কিন্তু এতিয়া তাৰমানে আপোনাৰ সাৰ দিবলগীয়া অলপমান তাৰমানে আহি গ'ল টাইম। কেলৈ আহি গ'ল? নুনি গছে আপোনাৰ সাৰটো খাই দিব, এতিয়া তামোলৰ তাৰমানে ইমান তামোল লগাটো অলপ অসুবিধা হ'ব। সেইটো কাৰণে আপুনি মাজে সময়ে তাৰমানে এবছৰত এবাৰ হ'লেও সাৰ প্ৰয়োগ কৰিব ইয়াত। নহ'লেও চাওক, আপুনি কেমিকেল নহ'লেও তাৰমানে যিবিলাক নেকি ব্ৰইলাৰ গু থাকে নহয়, তেনেকুৱাবিলাক আনি দি দিব ইয়াত। গৰু গোবৰ সাৰ মই এতিয়ালৈকে ইয়াত 2বাৰ প্ৰডিউচ কৰিলোঁ। আছে আপোনাৰ ন? আছে, এই মই জমা কৰি থৈছোঁ। তেনেহ'লে ভাল হ'ব, অলপ কুচু মাৰি থাকিব, তেতিয়া মাটিখিনি 1 কেজি এনেকৈ লগাই থাকোঁ। আৰু এই 1 মাহ হৈছে ন? এইটো বস্তু বহুতে ভাল। আৰু কি হয় জানে নাই, এইটো এবাৰ কৰিলে আপোনাৰ হৈয়ে থাকিলে পাত ছিঙিবলৈ, হয় নাই? কোনো টেনশ্যন নাই। এতিয়া আপোনাৰ চাওক, এই গাৰ্ডেনখন ভাল লগা তাৰমানে এইখন চাওক, এই ৰাস্তা একেবাৰে কাষতে হয়, হাইৱে কাষত, আপোনালোকে চাব পাৰিব। আৰু এই গাৰ্ডেনখন মই দেখুওৱা তাৰমানে মেইন উদ্দেশ্যটো হৈছে তামোল গছখিনি বহুত তাৰমানে তেখেতে ছিষ্টেমত ৰুইছে, তাৰমানে বহুত ভালকৈ ৰুইছে। আৰু প্লাছ কি হৈছে, তেখেতে ইণ্টাৰক্ৰপিং কৰিছে। এইবিলাক চাওক, ইণ্টাৰক্ৰপিং তাৰমানে তেখেতে তাৰমানে ভিতৰত আকৌ নুনি গছ ৰুইছে। তাৰমানে এইটো কৰিলেহে আমাৰ তাৰমানে মেইন লাভালাভটো থাকে, আৰু সেইটো কাৰণে মই তেখেতৰ ওচৰত আহিলোঁ। এইখিনি আপুনি কিমান দামত কিনিছে? এই যিবিলাক নেকি পুলি কিনিছে, এইটো ডালহে ৰুইছে?
এনে গাড়ীৰ ক্ৰছটো লৈ কিনে বন্ধু এজনে কৰি থৈছে বাগান এটা। হয় হয়। তেখেতৰ ইনকামটো শুনি কিনে মই ভাবিলোঁ লাষ্টত সিও কৈ আছে যে এই বহুত ভাল হয়, বহুত ভাল। মই আপোনাক কৈছোঁ বহুত ভাল হয় এইটো তাৰমানে। এইটো মই লগাই চাইছোঁগৈ মানে। হয় হয় মই আশা ৰাখিছোঁ এই ডিচেম্বৰ মাহত, ডিচেম্বৰ হয় মাহত হয়, মই আকৌ আহিম আপোনাৰ যিতেনে ডাঠ হয়। হয় হয়, নৱেম্বৰ ডিচেম্বৰ মাহত মই পলুটো লগাবলৈ পাৰিম আৰু। পাৰিব পাৰিব, এইখিনি বহুত মই ভাল এতিয়া হ'ব। এমাহ হৈছে অলপ মই লগোৱাৰ পিছত আগবাঢ়ি। আহিম দেই এবাৰ চাবলৈ আৰু দেখাম মই কিদৰে আপুনি ছাকচেছ হৈছে গোটেইখিনি মই দেখাম। মই এপাক চাই লওঁ এনেকুৱা অকল। মই আপোনালোকক আজি তামোলৰ বিষয়ে দুআষাৰ ক'বলৈ গৈ আছোঁ। আৰু তামোলৰ যিটো নেকি সঁচ আছে, আৰু সঁচ কিছুমান তাৰমানে আমাৰ যিবিলাক নেকি ভাল কিছুমান তাৰমানে জাতৰ আছে, যেনেকৈ আপোনাৰ খাহীকুছি আছে, কাছাৰ আছে, মোহিত নগৰ বুলি আছে, মাংগলা আছে, এইবিলাক ইত্যাদি বহুত ধৰণৰ আছে। সেইবিলাক জাত আপোনালোকে সংগ্ৰহ কৰিব, সেইবিলাক বহুত ভাল হ'ব আপোনালোকৰ কাৰণে। আৰু মাটিৰ প্ৰস্তুতিৰ বিষয়টো আপোনালোকে চাগে গম পায়, মইনো কি ক'ম। আৰু নতুনকৈ যদি আপোনালোকে বাৰী পাতিবলৈ বিচাৰিছে, তেতিয়া আপুনি মাৰ্চ এপ্ৰিল মাহৰ ভিতৰত তাৰমানে ওখ যিবিলাক জেগাত নেকি ৰ'দ ঘাই, তাৰমানে ৰ'দ পৰি থাকে, তেনেকুৱা জেগা আপোনালোকে অলপ চিলেক্ট কৰিব। আৰু যাতে বৰষুণৰ পানী তাৰমানে বেছি তাত তাৰমানে আপোনাৰ জমা নহয়, এনেকুৱা মাটি আপোনালোকে বাছি ল'ব। আৰু মাটিখিনি ভালদৰে হাল বাই ল'ব। তাৰমানে হালটো বাবই লাগিব, হাল নোবোৱাকৈ তাৰমানে কিছুমান মানুহে খেতি কৰে, কিন্তু সেইবিলাক ইমান ছাকচেছ নহয়। তাৰমানে তাৰ গ্ৰ'থ যিটো নেকি হ'ব লাগে, সেই গ্ৰ'থটো ভালকৈ নহয়। সেই গতিকে হাল বাই ল'ব। তাৰপিছত আপোনাৰ 9 ফুট তাৰমানে দূৰত্বত, যিটো নেকি 9 ফুট বা 10 ফুট, আপোনাৰ 10 ফুট কৰিলেও একো অপকাৰ নহয় আপোনালোকৰ, কিন্তু 9 ফুটতকৈ তাৰমানে আপোনালোকে বেছি তাৰমানে কম দূৰত্ব কেতিয়াও ইউজ নকৰিব। তেতিয়া কি হ'ব, পাতবিলাক পাতে যদি লাগি যায়, তেতিয়া তাৰমানে আমাৰ সঠিক তাৰমানে ইমান ভাল নহ'ব। আপোনালোকৰ যিটো নেকি ইল পাব লাগে, উৎপাদন পাব লাগে, সেইটো নাহিব একেবাৰে শেষত, আৰু আগটো চিঞা হৈ যাব। পিছত তাৰমানে বহুত অসুবিধা ভুগিব আপোনালোকে। সেই গতিকে সদায় আপোনালোকে 9 ফুট বা 10 ফুট তেনেকুৱা দূৰত্বত তাৰমানে শাৰী পাতি পেলাই তামোল গছবিলাক আপোনালোকে হেৰি কৰিব, আপোনালোকে ট্ৰেন্সপ্লেণ্ট। আৰু আফটাৰ ডেট এইটো চাওক, শাৰীকৈ কৰাৰ পিছত 1 বৰ্গ মিটাৰ তাৰমানে আকৃতি গাঁত খান্দি ল'ব। তাৰমানে 1 মিটাৰ তাৰমানে আপোনালোকৰ স্কুৱেৰ বুলি ক'ব লাগিব, 1 বৰ্গ মিটাৰ, ডেট মিনছ 1 মিটাৰ স্কুৱেৰ আকৃতি গাঁত খান্দি ল'ব। আৰু মাটিখিনি বালিচহীয়া হ'লে বেছি ভাল হ'ব। আলাতীয়া মাটি হ'লে তাৰমানে ইমান এটা ভাল নহয়। আৰু তেনেকুৱা যদি আলাতীয়া মাটিটো আপোনালোকে পাৰে কৰিব, তাত আপোনালোকে পচা গোবৰ তাৰমানে বেছিকৈ ইউজ কৰিব, যিটো নেকি শুকান গোবৰ হয়। আমি য'ত নেকি গাঁত খান্দি ৰাখি দিওঁ, যিটো নেকি কম্প'ষ্ট এটা বনাওঁ, সেই কম্প'ষ্টটো আপোনালোকে তাত ইউজ কৰিব। আৰু গাঁত খান্দোতে আপোনালোকে এনেকুৱা এটা হেৰি কৰিব, ওপৰৰ 1 ফুটমান মাটি তাৰমানে আপোনালোকে এফালে ৰাখি দিব। তাৰমানে সেই ওপৰৰ যিখিনি মাটি, সেইখিনি তাৰমানে মেইন হয়, তাত বেছি সাৰ থাকে। তলৰ মাটিখিনিত ইমান তাৰমানে সাৰ নাথাকে। সেইকাৰণে তলৰ মাটিখিনি তাৰমানে এটা ছাইডে ৰাখি দিব, আৰু ওপৰৰ মাটিখিনি এটা ছাইডে ৰাখি দিব। আৰু চাওক, আপোনালোকে যদি তামোলৰ নাৰ্চাৰী কৰিব গৈছে, তেনেহ'লে কি কৰিব, আপোনালোকে ওখ মাটি ল'ব, অলপ ভাল তাৰমানে ভাল মাটি, আৰু যিবিলাক নেকি সাৰুৱা মাটি ল'ব। আৰু তাত কি কৰিব, আপোনালোকে মে' মাহত তাৰমানে সেই বস্তুটো আপোনালোকে সেই নাৰ্চাৰীখন তাৰমানে প্ৰস্তুত কৰিবলৈ সঠিক সময় হয়। মে' মাহত আপোনালোকে কৰিব, ভালদৰে সাৰ পাতি এইবিলাক তাৰমানে ভালদৰে ইউজ কৰি ল'ব। তাৰপিছত মে' মাহত আপোনালোকে নাৰ্চাৰী কৰিলে আপোনালোকৰ তামোল সঠিক জাতৰ ল'ব, যিবিলাক জাত নেকি মই কৈ দিলোঁ আগতে, সেই জাতবিলাক আপোনালোকে ইউজ কৰিব। আৰু মে' মাহত আপোনালোকে নাৰ্চাৰী প্ৰস্তুত কৰিলে আপোনালোকৰ কাৰণে ভাল হ'ব। আৰু এইদৰে নাৰ্চাৰী কৰিলে মতে আপোনালোকে কি কৰিব লাগে, প্ৰথমতে যিটো আপোনালোকে জুলাই আগষ্ট মাহত হেৰি কৰিব, আৰু সেইটো নেক্সট এখন তাৰমানে কৰিলে আপোনালোকে স্থানান্তৰ মানে ট্ৰেন্সফাৰ কৰিব লাগিব। 3মহীয়া যিবিলাক নেকি আপোনাৰ চিডলিং থাকিব বা পুলি থাকিব, সেইবিলাক কেনেকৈ কৰিব লাগিব, 30 চেণ্টিমিটাৰ × 30 চেণ্টিমিটাৰ, তাৰমানে এফুট 1 ফিট বাই 1 ফিট ডিষ্টেঞ্চত আকৌ আপোনালোকে তাৰমানে ৰুব লাগিব বেলেগ এটা জেগাত। এতিয়া আপোনালোকৰ বেছি ভাল হয়। আৰু এইটোতো গম পাইছে আপোনালোকে, খৰাং বতৰ হ'লে কি হ'ব, ইৰিগেশ্যন দিব লাগিব, পানী দিব লাগিব। এইটো এটা বহুত ইম্পৰ্টেণ্ট হয়। আৰু ৰোৱাৰ পিছত 3-4 মাহলৈকে ছাঁহৰ তাৰমানে আৱশ্যক, তাৰমানে যিটো নেকি শ্বেডনেট থাকিলে বেছি ভাল হয়। একচুৱেলি শ্বেডনেট হাউচৰ তলততো বহুত ভাল হয় নাৰ্চাৰী। আৰু আপোনালোকৰ যদি ফাইনেন্সিয়েলি অলপ অসুবিধা হয়, তেনেহ'লে বাহিৰত কৰিলেও কি কৰিব, ছাঁ থকা জেগাত কৰিব, যিটো নেকি বহুত এটা আৱশ্যক হয় ইয়াৰ কাৰণে। আৰু নহ'লেও ছাঁ দিব লাগে, এইটো এটা বহুত আৱশ্যক। তাৰমানে ৰ'দ পৰিলে ইমান ভাল নহয়, যিহেতু ভেটিটো টান হৈ যাব। টান হৈ গ'লে তাৰ যিটো নেকি গ্ৰ'থটো নহয়। আৰু পানী দি থাকিব লাগে, পানী দি থাকিলে মাটিখন অকণমান ঢিলা থাকিব, বা তাৰ শিপাবিলাক অকণমান বাঢ়িবৰ কাৰণে টাইম পায়, আৰু টাইম
হয় যিটো নেকি তাৰমানে বাঢ়িবৰ কাৰণে চফ্টনেছ এটা পায় আৰু সেইটো কাৰণে সদায় পানী ইউজ কৰি থাকিব লাগে যিটো নেকি ৰ'দ বেছি দিলে পানী দিব লাগে আৰু ৰ'দ নপৰিবৰ কাৰণে ছেডনেট আপোনালোকে ইউজ কৰিব ডেট ইজ ভেৰি গুড ফৰ আছ আৰু যিবিলাক নেকি অলৰেডি তামোল লাগি আছে এনেকুৱা গছৰ কাৰণে সাৰৰ যিটো নেকি অনুমোদন হয় মই সেইটো কৈ দিছোঁ 15 কিলোগ্ৰাম আপোনালোকৰ যিটো নেকি আমাৰ এনে কম্পষ্ট আৰু যেনেকৈ পচন সাৰ সেইবিলাক ইউজ কৰিব পাৰে আৰু আপোনাৰ 225 গ্ৰাম ইউৰিয়া আৰু 250 গ্ৰাম আপোনাৰ ছুপাৰ ফচফেট আৰু 275 গ্ৰাম আমাৰ যিটো নেকি MOP বুলি কয় সেইটো ইউজ কৰিব লাগে যিবিলাক নেকি পুৰঠ গছ যিবিলাক নেকি আপোনাৰ অলৰেডি লাগি আছে তামোল লাগি আছে সেইবিলাক গছত সেই সাৰৰ অনুমোদনটো আপোনালোকে ইউজ কৰিব সেইটো বহুত ভাল ফল পাব আপোনালোকে এইখিনিতে আৰু এটা কথা মই কৈ থৈছোঁ থ্ৰুতে আৰু তাৰমানে গছৰ যিটো নেকি বয়স একচুৱেলি আমি সদায় গছৰ বয়সটো চাইহে আমি সাৰটো তাৰমানে একচুৱেলি ইউজ কৰিব লাগে আৰু সেই গতিকে মই যিখিনি নেকি সাৰ ক'লোঁ আপোনালোকক সেই সাৰখিনি আপোনালোকে 50% কৰি দিব লাগিব তেতিয়া 50% হৈছে আপোনালোকৰ এটা টাইমত দিব লাগিব আৰু 50% এটা টাইমত দিব লাগিব তাৰমানে এনেকুৱা অৱস্থাত দিব লাগে আধা ভাগটো হৈছে এপ্ৰিল মে' মাহত দিব লাগে আৰু আধা ভাগটো হৈছে ছেপ্টেম্বৰ টু অক্টোবৰ মাহত সেই সাৰখিনি দিলে তাৰমানে আমাৰ সঠিকভাৱে তাৰমানে গছজোপাই আহৰণ কৰিবলৈ সুবিধা পায় আৰু যিবিলাক নেকি এবছৰীয়া আপোনালোকৰ চিডলিং বা পুলিবিলাক আছে সেইখিনিত তাৰমানে 1/4 তাৰমানে আপোনালোকৰ সাৰটো ইউজ কৰিব লাগিব ইমান বেছি সাৰ ইউজ কৰিব আমি দৰকাৰ নাই আৰু পৰাপক্ষত বৰ বেছি সাৰ ইউজ কৰাটো ইমান ভাল নহয় আপোনালোকে যদি আপোনালোকৰ অৰ্গেনিক কম্পষ্ট আছে এইবিলাক ইউজ কৰিব সেইবিলাক বেছি সুবিধা হয় সৰু পুলিত সদায় আমি তাৰমানে চাব গ'লে অৰ্গেনিক ইউজ কৰিব লাগে কেমিকেল ফাৰ্টিলাইজাৰ সৰু পুলিৰ কাৰণে আমি এভইড কৰিব লাগে যিহেতু আপোনালোকে যদি অলৰেডি তাৰমানে শিকিছে কেনেকৈ সাৰটো ইউজ কৰিব লাগে তেতিয়াতো পাৰে যদি শিকা নাই আপোনালোকে যদি কেমিকেল বেছি গুড়িত দি দিয়ে তেতিয়া তাৰমানে গছজোপা ৰঙা পৰি যোৱা চান্স এটা থাকি যায় আৰু বন্ধুসকল এই যে সাৰৰ যিটো নেকি আমাৰ ড'জ সেই ড'জটো মই আপোনালোকৰ আমাৰ যিটো নেকি স্ক্ৰীণত মই আপোনালোকক দি দিম আপোনালোকে স্কিপ কৰি পেলাই ভিডিঅ'টো আপোনালোকে এটা স্ক্ৰীণশ্বট এটা লৈ ল'ব তেতিয়া আপোনালোকৰ সুবিধা হ'ব ভালদৰে চাই ল'ব থেংক ইউ চাই থাকিব ভিডিঅ'বিলাক ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব প্লিজ আৰু যিটো নেকি আমাৰ শস্য যিটো নেকি পৰিচৰ্যা বুলি কয় একচুৱেলি ফেব্ৰুৱাৰীৰ পৰা মাৰ্চ মাহৰ ভিতৰত তাৰমানে এই সময়ছোৱাত কি হয় আমাৰ তাৰমানে পানী যোগানটো বহুত এটা ইম্পৰ্টেণ্ট হয় সেইটো কাৰণে গুৰিত আমি 10 to 15 ডেইজত তাৰমানে মূৰে আমি পানী দি থাকিব লাগে নহ'লে তাৰমানে তাৰ যিটো নেকি গছৰ যিটো নেকি তাৰমানে একেবাৰে গুৰিত তাৰমানে অসুবিধা পায় আৰু শিপাৰবিলাক শুকাই যায় সেইটো কাৰণে পানী দি থাকিব লাগে এইটো এটা বহুত ইম্পৰ্টেণ্ট হয় আৰু পানী দি থাকিলে চাব আপোনালোকৰ তামোলৰ থোকবিলাক বহুত ভাল হ'ব আৰু ইন ফিউচাৰ গৈ পেলাই আপোনালোকৰ সঠিক উৎপাদন তাৰমানে আপোনালোকে পাবলৈ সক্ষম হ'ব আৰু এটা কথা আমাৰ যিবিলাক নেকি তামোলৰ গাৰ্ডেন আছে তাত যিবিলাক নেকি আমাৰ ঢকুৱা পৰি থাকে যি নেকি ঢকুৱা বুলি কওঁ সাধাৰণতে আমি সেই ঢকুৱাবিলাক কি হয় চাফ চিকুণ কৰিবলৈ তাত বহুতো পৰুৱা লাগি থাকে বা বহুত কিবাকিবিবিলাক লাগি থাকে তাৰমানে আমাৰ যিবিলাক অনিষ্টকাৰী তাৰমানে যিবিলাক নেকি ভেঁকুৰ বেমাৰ এইবিলাক লাগি থাকে সেইটো কাৰণে সদায় আমি চাফ চিকুণ ৰাখিব লাগে অলপ জুই লগাই পিনি ধুনীয়াকৈ সেইবিলাক আঁতৰাই দিব লাগে বা আঁতৰত গৈ পেলাই জ্বলাই দিব লাগে তেনেকুৱা কৰিব লাগে আৰু এনেকুৱা কৰিলে কি চাবচোন বাৰু আপোনালোকৰ গছৰ গুৰিবিলাক তাৰমানে বহুত ভাল হৈ থাকিব চাফ চিকুণ হৈ থাকিব আৰু আপোনালোকৰ সোমাবলৈ ভাল পাব বা সোমাই পেলাই ভাল পাব সেইটো কাৰণে সদায় চাফ চিকুণ কৰিব লাগে আৰু গুৰিত আপোনালোকে পাৰিলে অলপ মাটি দিয়াৰ যদি সেই কামটো যদি কৰে তেতিয়া সঠিক ফল পাব বুলি আশা ৰাখিছোঁ আৰু বহুত ভাল হয় তাৰমানে ইন ফিউচাৰ গৈ পেলাই আপোনালোকৰ গছজোপা তাৰমানে সঠিকভাৱে তাৰমানে এটা ডেভেলপ এটা হ'ব তাৰমানে যিটো নেকি নেক্সট চেপ্টাৰ হৈছে তাত আমাৰ শস্য ৰক্ষা তাৰমানে ডেট মিনছ হৈছে শস্যত যিবিলাক নেকি অপকাৰী আমাৰ ৰোগ লাগে বা কিছুমান অনিষ্টকাৰী ভেঁকুৰ ফাংগাছ এইবিলাক তাৰমানে অত্যাধিক তাৰমানে অন্যান্য ঢেৰ কিছুমান তাৰমানে আমাৰ অসুখবিলাক থাকে আৰু সেইবিলাকৰ পৰা কেনেদৰে ৰক্ষা পাব পাৰি তাৰ মই আমাৰ যিখন নেকি মই এটা দি দিম আপোনালোকক স্ক্ৰীণত দি দিম মই তাৰ কেনেদৰে আপোনালোকে ৰক্ষা পাব আৰু কি হ'লে কি কৰিব লাগে এভৰিথিং চাই ল'ব আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব আৰু চাই থাকিব ভিডিঅ'টো শেষলৈ আৰু ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি ল'ব আৰু এটা কৈ থৈ দিওঁ যিটো নেকি ফুলা তামোল বুলি কয় ফুলা তামোল পুৰঠ হ'ব সময়ত যদি আমি পানীৰ অভাৱ হয় তাৰপিছত যদি বৰষুণ পৰিলে বা বেছিকৈ পানী শুহি লোৱাৰ বাবে ফুলা তামোলৰ বিসংগতি দেখা যায় এইটো হ'লে আমাৰ তাৰমানে মষ্ট অফ তাৰমানে তামোলৰ গাৰ্ডেন আমাৰ ঘৰতো আছে তাতে এই তাৰমানে ফুলা তামোল বুলি কয় যে সেইটো তাৰমানে বহুত তাৰমানে আমাৰ অনিষ্ট কৰে তামোলবিলাক পুৰঠ হোৱাৰ আগতে কচুটো লাল নিচিনা হৈ যায় অকণমান ফাটি যায় বা তেনেকৈ তাৰমানে ফুলা বুলি কয় আৰু সেইটো অসুখটো আমাৰ দেখা দিয়ে আৰু তামোলৰ অংশ আপোনাৰ ৰবৰ দৰে হৈ যায় টান হৈ পৰে ইয়াৰ
প্ৰতিকাৰ হেৰি হ'বৰ কাৰণে আপোনালোকে পুৰঠ হোৱা সেই সময়ছোৱাত যিটো নেকি মই আগতেও কৈছোঁ আপোনালোকক, সেই পানী দিয়াটো তাৰমানে ফেব্ৰুৱাৰীৰ পৰা মাৰ্চ মাহ এনেকুৱা পানী দিয়াটো বহুত এটা ইম্পৰ্টেণ্ট। পানী যোগান ধৰিব আপোনালোকে, পানী পালেহে তাৰমানে এই ফুলা তামোলৰ যিটো নেকি অসুবিধা সেইটো নাইকিয়া হ'ব আপোনালোকৰ। তেতিয়া বহুত তাৰমানে ভাল তামোল হ'ব, একেৰাঙি বুলি কয় যে, যিটো ওৱান ষ্টেজ তাৰমানে আপোনালোকৰ হেৰি হ'ব পাব, আৰু তাৰমানে ইলটো ভাল পাব। এতিয়া আপোনালোকে এইবিলাক চেল কৰিব পাৰিব। আপোনালোকৰ ফুলা তামোলতো কোনো প্ৰাইচ নাথাকে না, একেবাৰে কম প্ৰাইচ। আৰু এটা মেইন ৰোগটো হৈছে যিটো নেকি মই কৈ আছোঁ, মই অলপ স্পীডত কৈছোঁ বিকজ অফ নহ'লে বহুত লেন্থটো বেছি হৈ যায় ভিডিঅ'টো। আৰু যিটো নেকি আগজোঙা হোৱা বুলি কয়, তামোলৰ যিটো নেকি গছজোপা আগজোঙা হয়, এইটো কিহৰ হয়? এইটো যে নাইট্ৰজেন জাতীয়, যিটো নেকি ইউৰিয়া জাতীয় সাৰবিলাক আমাৰ অভাৱৰ কাৰণে এই অভাৱটো হয়। সেইটো কাৰণে গুৰিত পানী জমা হ'লেও হয়, তাত তামোল গছৰ আগ অংশ চুটি হয়, তেনেকুৱা হয়, পাতবোৰ সৰু হয়, বা আগটো তাৰমানে এই আৰু আপোনাৰ কাঠ পেঞ্চিলডালৰ নিচিনা জোঙা হৈ পৰে। আৰু এনেবিলাকৰ তাৰমানে যিটো নেকি আগজোঙা হোৱা বুলি কয়, এই বেমাৰটোৰ পৰা পৰিত্ৰাণ পাবলৈ আপোনালোকে নাইট্ৰজেন জাতীয় সাৰবিলাক ভালদৰে ইউজ কৰিব তাত। আৰু গুৰিত পানী জমা হ'বলৈ আপোনালোকে নিদিব, ড্ৰেইনেজ ছিষ্টেমটো ৰাখিব। আৰু তেতিয়া আপোনালোকৰ সঠিকভাৱে গছজোপা গ্ৰ'থ হ'ব। আৰু গছজোপা সঠিকভাৱে যেনে গ্ৰ'থ হ'ব, তেতিয়া আপোনালোকৰ উৎপাদনটো ডাবল হ'ব, আৰু আপোনালোকে ভাল এটা বিজনেছ কৰিব পাৰিব, আৰু ভাল এটা তাৰমানে ইল্ড পাব।